আজি ঘোষণা কৰা হ'ব কোভিডৰ নতুন এছঅপি কালিৰ পৰা ৰাজ্যত আঁতৰিব কোভিডৰ নিষেধাজ্ঞা বিমানবন্দৰ ৰেল ষ্টেচনত বাধ্যতামূলক নহয় কোভিড টেষ্ট আজি কেন্দ্ৰই জাৰি কৰিব জাননী লগতে চিকিৎসালয়সমূহতো বাধ্যতামূলক নহ'ব কোভিড টেষ্ট আঁতৰিব নৈশ সান্ধ্য আইন অৱশ্যে বাধ্যতামূলক হ'ব সামাজিক ব্যৱধান বা ব্যক্তিগত ব্যৱধান মাস্ক পৰিধান কৰাটো হ'ব বাধ্যতামূলক টুইটযোগে এই কথা সদৰি কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোভিডৰ নতুন এছঅপি আজি ঘোষণা কৰা হ'ব আৰু কাইলৈৰ পৰা ৰাজ্যত কোভিডৰ নিষেধাজ্ঞাসমূহ আঁতৰি যাব ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে সেই ইংগিতটো দিছিলে আমাৰ সতীৰ্থ সাংবাদিক হীৰক জ্যোতি মালাকাৰ আছে লাইভত হীৰক অধিক জানিব বিচাৰিছোঁ আপোনাৰ পৰা হয় পাঞ্জল দেউতাই ভাল খবৰ এটা যে যিটো কোভিডৰ নীতি নিৰ্দেশনা আছিলে সেই নীতি নিৰ্দেশনাসমূহ আঁতৰিব আজি যিখন নটিফিকেশ্যন অৰ্থাৎ যিখন জাননী ইতিমধ্যেই জাৰি কৰিব কেন্দ্ৰ সেই জাননীৰ সকলো বিষয় স্পষ্টকৈ প্ৰকাশ কৰা হ'ব যিহেতু ইয়াৰ পূৰ্বে যিহেতু মৃতকৰ অন্ত্যেষ্টিক্ৰিয়াত 20 লোকে উপস্থিত থাকিবলৈ দিয়া হৈছিলে বা ধৰ্মীয় যিবোৰ অনুষ্ঠান আছিলে সেই ধৰ্মীয় অনুষ্ঠানৰ কম সংখ্যক লোকৰহে উপস্থিত থাকিব দিয়া হৈছে কিন্তু এতিয়াৰ পৰা যিহেতু যিখন জাননী জাৰি কৰিব তাত স্পষ্টকৈ উল্লেখ কৰিব পাৰে তাত 100% উপস্থিতি থাকিব পাৰিব লগতে বিমানবন্দৰসমূহত যিসকলে দুপালি ভেকচিন নোলোৱা লোকক কোভিড টেষ্টিং কৰিবলৈ দিয়া হৈছে বা যিসকল লোকে কোভিডৰ কিবা চিম্পটম পোৱা যায় তেন্তে তেওঁলোকক কোভিড টেষ্টিং কৰা হৈছিল কিন্তু সেই কোভিড টেষ্টিং আঁতৰিব ঠিক একেদৰেই মই ক'ব বিচাৰিম যে চিকিৎসকৰ ওচৰত যোৱা যিসকল লোক আছিলে সেই লোকসকলে সাধাৰণতে কোভিড টেষ্ট কৰাৰ পিছতেই চিকিৎসকে তেওঁলোকৰ স্বাস্থ্য বুজ লয় বা চিকিৎসা সেৱা আগবঢ়ায় তেনেধৰণৰ নীতি নিৰ্দেশনা আছিলে সেই নীতি নিৰ্দেশনা আঁতৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু মই ক'ব বিচাৰিম যিটো নৈশ সন্ধ্যাহান অসমত যিহেতু নৈশ সন্ধ্যাহান 9 বজাৰ পৰা আছিলে সেই 9 বজাৰ পৰা নৈশ সন্ধ্যাহান সম্পূৰ্ণভাৱে আঁতৰাই দিয়া হ'ব অৰ্থাৎ যিসকল জনতা বা যিসকল ৰাইজ আছে তেওঁলোকে চলা ফুৰা কৰিব পাৰিব নিৰ্ধাৰিত কোনো সময় নাথাকিব কিন্তু মাস্ক পৰিধান কৰা আৰু সামাজিক দূৰত্ব যি সামাজিক দূৰত্ব আছে বা মাস্ক পৰিধান কৰাটো বাধ্যতামূলক হ'ব আৰু সামাজিক যিবোৰ অনুষ্ঠানৰ সকলোতে মাস্ক তেওঁলোকে পৰিধান কৰিব লাগিব যিহেতু ভাৰতৰ লগতে ভাৰতৰ কিছুসংখ্যক ৰাজ্যত এতিয়া কোভিডৰ সংক্ৰমণ হ্ৰাস পাইছে অসমতো কোভিডৰ সংক্ৰমণ হ্ৰাস পাইছে আন আন ৰাষ্ট্ৰত যিহেতু কোভিডৰ যিবোৰ নীতি নিৰ্দেশনা আছে সম্পূৰ্ণৰূপে আঁতৰা হৈছে সেইবাবে ভাৰতত বা অসমতো এনেধৰণৰ নীতি নিৰ্দেশনাবোৰ আঁতৰোৱা হ'ব তাৰ বাবে আজি এখন জাননী জাৰি কৰা হ'ব জাননীৰ সকলোবোৰ বিষয় স্পষ্টকৈ উল্লেখ থাকিব কিন্তু সকলোৱে সাৱধানতা হোৱাৰ প্ৰয়োজন কিয়নো সাৱধানতা হ'লেহে সকলোৱে এই যি ক'ভিডৰ পৰা উপশম কৰিব পাৰে বা ক'ভিডৰ পৰা হাত সাৰিব পাৰে ইয়াৰ পূৰ্বে যিহেতু প্ৰথম আৰু দ্বিতীয় ঢৌত যিদৰে ৰাইজে মোকাবিলা কৰিছিল ঠিক একেদৰে তৃতীয় ঢৌটো দেখিবলৈ পোৱা গ'ল যে অসমৰ ৰাইজে মোকাবিলা কৰা দেখিবলৈ পোৱা গ'ল আৰু ক'ভিডক পৰাজিত কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা গ'ল আৰু যিখন আমাৰ নটিফিকেশ্যন দিয়া হ'ব সেই নটিফিকেশ্যনখনৰ স্পষ্টকৈ উল্লেখ থাকিব যে বিমানবন্দৰ আৰু ৰেল ষ্টেচনৰ কথা ক'ব পাৰিম যে ৰেল ষ্টেচনত যিবোৰ ক'ভিড টেষ্টিং বাধ্যতামূলক আছিলে সেই ৰেল ষ্টেচনতো ক'ভিড টেষ্টিং বাধ্যতামূলক অঁতৰা পৰিব অৰ্থাৎ এতিয়া কোনো এজন যাত্ৰী যদি দিল্লীৰ পৰা অসমলৈ আহে তেন্তে বা দিল্লীৰ পৰা গুৱাহাটীলৈ আহে তেন্তে তেওঁলোক ক'ভিড টেষ্টিং কৰিব নালাগিব বা ক'ভিড পৰীক্ষা কৰাটো বাধ্যতামূলক নহয় তেওঁলোকে অহা যোৱা কৰিব পাৰিব ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিল যে যিসকলে দুপালি ভেকচিন লোৱা নাছিলে তেওঁলোকৰ যিকোনো স্থানত গ'লে বা ৰেলৰে দিল্লীয়ে হওক বা অসমৰ যিকোনো জিলাত গ'লে ৰেলেৰে গ'লে তেওঁলোকক ক'ভিড টেষ্টিং কৰা হৈছিলে বা তেওঁলোকৰ চিম্পটম পোৱা গৈছিলে তেন্তে তেওঁলোকক ক'ভিড টেষ্টিং কৰা গৈছিলে আৰু তাতেই ক'ভিড চেণ্টাৰ আছিলে আৰু যিবোৰ ৰেল ষ্টেচন বা বিমানবন্দৰ ক'ভিড টেষ্টিং চেণ্টাৰ আছিলে সেই ক'ভিড টেষ্টিং চেণ্টাৰসমূহো নাইকিয়া হ'ব বুলি জানিব পৰা গৈছে সেই নটিফিকেশ্যন হয়তো সেই কথা উল্লেখ থাকিব মুঠৰ ওপৰত ভাল খবৰ অসমবাসীৰ বাবে যে ক'ভিডৰ যিবোৰ নীতি নিৰ্দেশনা সেই নীতি নিৰ্দেশনা সম্পূৰ্ণৰূপে আঁতৰি যাব আজি চাব যায় আঢ়ৈটা বছৰ ক'ভিডৰ লগত সকলো ৰাইজ যুঁজিছে ভাৰতবৰ্ষৰ লোক যুঁজিছে সেই যুঁজৰ পৰা উপশম হ'ব যিহেতু আঢ়ৈটা বছৰে সকলো ধৰণৰ কিছু প্ৰথম আৰু দ্বিতীয় ঢৌত যিহেতু ঢৌ কমাৰ পিছত কিছু হ'লেও যিহেতু নীতি নিৰ্দেশনা আছিলে কিন্তু আজিৰ পৰা যিটো যিখন নটিফিকেশ্যন আহিব সম্পূৰ্ণৰূপে নীতি নিৰ্দেশনা নাথাকিব বা সকলো ক'ভিডৰ যিবোৰ প্ৰট'কল আছিলে সেই প্ৰট'কল সকলোবোৰ নাইকিয়া হৈ যাব বুলি ইতিমধ্যে স্পষ্টকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা প্ৰকাশ কৰিছে আৰু সকলো ৰাইজৰ বাবে এটা ভাল খবৰ যে অসমবাসীৰ বাবে এটা ভাল খবৰ ক'ভিডৰ নীতি নিৰ্দেশনা 2 পৰা 2.5 বছৰ পিছত আঁতৰি যোৱা দেখিবলৈ পোৱা গৈছে পাঞ্জল হীৰক যিহেতু কিছু নীতি নিয়ম বান্ধি দিয়া হৈছিল শ্বপিং মলৰ ক্ষেত্ৰত চিনেমা হলৰ ক্ষেত্ৰত বা আন আন ব্যৱসায়িক কেন্দ্ৰসমূহত যোৱাৰ ক্ষেত্ৰত টীকাকৰণৰ প্ৰমাণ পত্ৰ দেখুৱাব লগা হৈছিল এতিয়া টীকাকৰণৰ প্ৰমাণ পত্ৰৰ ক্ষেত্ৰত কেনেধৰণৰ পদক্ষেপ থাকিব আগন্তুক দিনসমূহত হয় প্ৰাঞ্জল যিহেতু শ্বপিং মল বা চিনেমা হলত দেখিবলৈ পোৱা গৈছে যে ক'ভিডৰ যিহেতু যিখন দ্বিতীয় পালি ভেকচিন লোৱা প্ৰমাণ পত্ৰ সেই প্ৰমাণ পত্ৰখন দেখুৱাব লগা হৈছিল আৰু দেখুৱাৰ পিছতে তেওঁলোকৰ ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়া হৈছিল চিনেমা হলৰ ক্ষেত্ৰত ক'ব বিচাৰিম যে চিনেমা হলত আচলতে যিসকল দুপালিকে ভেকচিন লোৱা নাই তেওঁলোকক কালি দিনটোলৈকে তেওঁলোকক প্ৰৱেশ কৰিবলৈ দিয়া নাছিল শেহতীয়াভাৱে যিখন আজি যিখন নটিফিকেশ্যন বা নিৰ্দেশনা পত্ৰ আহিব বা জাননী আহিব সেই জাননীত সকলোবোৰ বিষয় স্পষ্টকৈ উল্লেখ থাকিব আচলতে এই দুপালি ভেকচিন লোৱাৰ ক্ষেত্ৰত
কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰে নে নে সিনেমা হল বা শপিং মলৰ ক্ষেত্ৰত সেই নটিফিকেশ্যন বা সেই যিখন প্ৰমাণপত্ৰ সেই প্ৰমাণপত্ৰখন চোৱা হ'বনে নাই এই সকলোবোৰ বিষয় উল্লেখ থাকিব মুঠৰ ওপৰত ভাল খবৰ যে সেই যিবোৰ কভিডৰ নীতি নিৰ্দেশনা আছিলে সেই নীতি নিৰ্দেশনাটো আঁতৰোৱা হ'ব আজিৰ পৰা আৰু চিনেমা হলৰ ক্ষেত্ৰত বা মই ক'ব বিচাৰিম যে শ্বপিং মলৰ ক্ষেত্ৰত হয়তো যিখন সম্পূৰ্ণ ভেকচিনৰ প্ৰমাণপত্ৰ হয়তো প্ৰমাণপত্ৰখন দেখাবলগীয়া নহ'বও পাৰে ৰাইজে বা যিসকল লোক যায় কিন্তু এই কথা সকলো স্পষ্ট হৈ পৰিব যিখন নটিফিকেশ্যন আছে সেই নটিফিকেশ্যন সকলো স্পষ্টভাৱে উল্লেখ থাকিব পাঞ্জল ধন্যবাদ জনাইছোঁ হিৰক এইখিনি তথ্যৰ বাবে আমি পৰৱৰ্তী সময়ত আপোনাৰ সৈতে পুনৰ যোগাযোগ স্থাপন কৰিম ভগা পজাৰ পৰাই সফলতাৰ যাত্ৰা আৰম্ভ কৰিছে মহানগৰীৰ খানাপাৰা ৰুৱতা নগৰৰ এটি কিশোৰীয়ে ফুটবল খেলেৰে জগত জিনিব খোজা কিশোৰটি আমন্ত্ৰিত হৈছে ৰাষ্ট্ৰীয় খেলৰ বাবে উৰুষা পজাৰ পৰাই আকাশ চোৱাৰ মন ৰাজকুমাৰ সিং দুভৰিৰ যাদুৰে জগত জিনাৰ হেঁপাহ ৰাজকুমাৰৰ শেহতীয়াকৈ কোকৰাঝাৰত ফুটবল ফেডাৰেশ্যনে অনুষ্ঠিত কৰিছিল বাছনি পৰীক্ষা এই বাছনি পৰীক্ষাত 900 কিশোৰৰ পৰা নিৰ্বাচিত হৈ ৰাষ্ট্ৰীয় খেলৰ বাবে আমন্ত্ৰিত হৈছিল 17 ৰাজকুমাৰ কিন্তু মহানগৰীৰ খানাপাৰা ৰুৱাতা নগৰৰ বাসিন্দা দুৰ্ভগীয়া কিশোৰটিৰ এই সফলতাৰ যাত্ৰাত হেঙাৰ হৈছে আৰ্থিক দন্যতা ঘৰ বুলিবলৈ এইটো বাসগৃহৰ দুৱাৰখনো লগাবলৈ অপৰাগ পৰিয়ালটো আনকি কিশোৰটিৰ ফুটবল খেলিবলৈও অভাৱ এযোৰ বুট জোতাৰ মোৰ নাম ৰাজকুমাৰ সিং এতিয়া মই নেশ্যনেল টীমৰ কাৰণে যাই আছোঁ কেম্পৰ কাৰণে তাৰপিছত কোকৰাঝাৰৰ যিদিন মোৰ ট্ৰায়েল চায়েল যিদিন দিলোঁ এতিয়া ডিষ্ট্ৰিক্ট যিদিন খেলি আহিলোঁ মই ট্ৰায়েল চায়েল যিদিন দিলোঁ ট্ৰায়েল চায়েল দিয়াৰ পিছত ট্ৰায়েলটো ইণ্ডিয়া কলিং আহিলে মোৰ ইণ্ডিয়া কলিঙৰ পিছত ক'লে যে এনেকুৱা কি মানে এনেকুৱা ফাইনেন্সিয়েল প্ৰব্লেম আছে তাৰ প্ৰব্লেমটো যে মইতো ভাবিলোঁ আৰু মইতো নাযাওঁ আৰু বোলে তাৰপিছত ঘৰতো ইমান প্ৰব্লেম চলি থকা টাইমত যদি মই যেতিয়া এনেকুৱা ওলাই যাওঁ মোৰ নিজৰে বেয়া লাগিব বুলি মইতো ভাবি ল'লোঁ নাযাওঁ আৰু অলপমান হেল্প লাগিছিল ছাৰ এইটোৱে আৰু ঘৰত ইমানটো নহ'ব ছাৰ কাৰণে অলপ হেল্পটো পালে ভাল পিতৃহাৰা ৰাজকুমাৰৰ সহায়ৰ বাবে আগবাঢ়ি আহিছে আন্তঃৰাষ্ট্ৰীয় বেডমিণ্টন খেলুৱৈ মধুমিতা বৰুৱা আৰু সমাজকৰ্মী মিঠু বৰালী 15 ফেব্ৰুৱাৰীত গোৱালৈ যাব ৰাজকুমাৰ ৰাজকুমাৰৰ অহা যোৱা আৰু থকা খোৱাৰ সম্পূৰ্ণ খৰচ বহন কৰিব দুয়োগৰাকী সুহৃদয়বানে তো যিমান এমাউণ্টেই হওক যিমানখিনি মোৰ সামৰ্থ্য সেই হিচাপে মই হেল্প কৰিম তেতিয়া সি কৈছে বাইদেউ আপুনি কৰিবতো মই চমুচে এবাৰ কৈছোঁ যেতিয়া মই ডেফিনেটলি কৰিম তাৰপিছত মোৰ ফ্ৰেণ্ড মিঠু ভৰালী মই তেখেতক এপ্ৰ'চ কৰিলোঁ কাৰণ তেখেতে বহুত তেনেকুৱা ছ'চিয়েল কাম কৰে তেওঁ ক'লে নাই ময়ো আহিম দিয়া ময়ো দিম বিষয় এটা আজি এটা ল'ৰা ইয়াৰ পৰা ওলাইছে সেইটো আমাৰ কাৰণে প্ৰাইড আমি তাক প্ৰমোট কৰিব লাগে আননেচেচাৰী বস্তুটো আমি চাৰে বেৰাই কোবাই লাভ নাই কিন্তু যোনটো সঁচা আমি আগবঢ়াই নিব লাগে আৰু মই চবকে অনুৰোধ কৰোঁ যাতে যোনে যিমান পাৰে এটা এটলিষ্ট টেলেণ্টটো আগবঢ়াওক আজি সি যোনটো মানে কষ্টত সিখিনি এচিভমেণ্ট কৰিছে চ' আমি আগবাঢ়ি আহিছোঁ তাক ফৰৱাৰ্ড কৰিব যাতে সি তাৰ যোনটো সপোন আছে তাৰ যোনটো ড্ৰিম আছে সেইটো লক্ষ্যত সি মানে ফুলফিল কৰে সেইটোৱে গুগল পে' নম্বৰ 8182854704 যোগেও হৃদয়বান লোকসকলে কিশোৰটিলৈ আগবঢ়াব পাৰে সহায়ৰ হাত 20 ফেব্ৰুৱাৰীৰ পৰা গোৱাত অনুষ্ঠিত হ'ব সৰ্বভাৰতীয় পৰ্যায়ৰ শিবিৰ তাত নিৰ্বাচিত হ'লেই ৰাষ্ট্ৰীয় ফুটবল দলত দেখা যাব পিতৃহাৰা ৰাজকুমাৰ সিঙক পূৰ্বে জিলা আৰু ৰাজ্যিক পৰ্যায়ত খেল খেলিছে 9ম শ্ৰেণীৰ ছাত্ৰজনে বশিষ্ঠৰ পৰা উৎপল হালৈ News18 অসম নৰ্থ ইষ্ট আৰু বাতৰিত পুনৰ সময় হৈছে চমুবাদী চেক বিৰতিৰ পৌৰসভা নিৰ্বাচনৰ প্ৰাক্ষণত ভোট বৰ্জনৰ হুংকাৰ গহপুৰৰ একাংশ ভোটাৰৰ গড়কাপ্তানি বিভাগৰ চকুত নপৰা গহপুৰ পৌৰসভাৰ অন্তৰ্গত বিলতীয়াৰ 10 নম্বৰ ৱাৰ্ডৰ এখন কাঠৰ দলং পৌৰ এলেকাত পৰে যদিও আজি পৰ্যন্ত দলংখনৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষুব্ধ হৈ পৰিছে স্থানীয় লোকসকল 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপতে থকা দলংখনেৰে মৰণত শৰণ দি অহা যোৱা কৰা ৰাইজে সমাগত পৌৰসভা নিৰ্বাচন বৰ্জনৰ হুংকাৰ দিয়ে আৰু তাৰ পাছতেই তেওঁলোকে প্ৰতিবাদো সাব্যস্ত কৰে আৰু এই সম্পৰ্কত গহপুৰৰ পৰা আমাৰ সাংবাদিক পলাশ ফুকনে প্ৰস্তুত কৰা এক প্ৰতিবেদন আগবঢ়াইছোঁ
হয় পৌরসভার প্রাক্ষণত গহপুর বিলতিয়া গাঁও রাইজে প্রতিবাদ করবলে ওলাই আছে যেহেতু পূর্বে 2 নং ওয়ার্ড আছিল আর এটা 10 নং ওয়ার্ডলে উন্নীত হয়েছে তারপরে এখন দলংর কাঠর দলংর রাইজে প্রতিবাদ করবলে ওলাই আছে আর ভূত বর্জনের এবার ভাবুকি দিছে সতীর্থয় দলংর দৃশ্য দেখাইছে এই দলংখনে বছর বছর ধরে জিয়াতু ভোগা আছে 15 নং রাষ্ট্রীয় ঘাইপথর নিচেই কাষতে এই দলংখন লাগি আছে যেহেতু এটা পৌরসভা আই আছে আর তেনে প্রাক্ষণত আসলে ভূত বর্জন করার সিদ্ধান্ত গ্রহণ করেছে ভূত নিদিয়ে আছে কথা পাতি মানে প্রতিবাদ অব্যাহত রাখছে দাদা কোকসন যেহেতু নির্বাচনের প্রাক্ষণত আপনাদের এটা ভূত বর্জন কার্যসূচী কিয় গ্রহণ করব আমার এটা আমি এটা মানে ইমান মর্মাহত হয়ে পড়ছো আমার দলংখানে ইয়াত আমার 600-700 পরিয়ালর হেৰি আছে গতি অহা যাওয়া করা এই অবস্থাটোৰ কারণে আমি বহুবার সরকারের আমি যোগাযোগ করেছো কোনো ব্যবস্থা নাই এবার যদি এই ব্যবস্থাটা আমাক করে নিদিয়ে আমি তেতিয়াহলে পৌরসভা নির্বাচন আমি বর্জন করি নিশ্চয় এয়া হয়েছে রাইজর ক্ষোভ এগারী বয়োজ্যেষ্ঠ মহিলা আছে আইতা কোকসুন কেনকা সমস্যা হয় আপনি এই দলং আমার এই সমস্যা একেবারে বেয়া এতিয়া যে পানি আহি গেছে লোক ছলে স্কুল যাওয়ার বন্ধ মাক দেউতাকে যদি পার করে দিব যাব নহলে না যাব হয় নিশ্চয় পৌরসভা আহি আছে আপনাকে ভোট দিব লাগিব কিন্তু আপনাদের কইছে এবার ভোট বর্জন করিম কি কব হয় ধন্যবাদ মই বিলটিয়া গাঁৱর আজি এই দলংর ওসর প্রতিবাদ সাব্যস্ত করছো এই কারণেই আমাক এখন ভগা দলং দি বছর বছর সরকারে হোক বা কাপ্তানি বিভাগেই হোক বা বিভাগীয় অভিযন্তা হোক যোনেই নহোক আমাক ঠগন দি আছে ঠগন দি আছে বাইদেউ কি কব খুব সমস্যা কালি দুখেরে মানে দুখত মমাহত হয় টাউন কমিটিলেও গছো আমাক কিবা এটা ব্যবস্থা কই দিব লাগে কারণ আমি বড় কষ্ট পাইছো সকলে কষ্ট পাইছে আসলে সেইভাবে তেওঁলোকে ভূত বর্জন করার দরে সিদ্ধান্ত গ্রহণ করিম বলি মনত থিরাং কৰিছে এগৰাকী দাদা আছে কওকচোন দাদা কেনে কেনে আমি এই বিলটিয়া গাঁৱৰ ৰাইজে আজি 8-10 বছৰে কাঠৰ দলং ভুগি আছো আমাক প্ৰতি বছৰে এখনি পকী দলং দিব বুলি আমাক আশ্বাস দিয়ে কিন্তু আজিলৈকে আমি এখন পকী দলং নাপালো পকী দলং নাপালো আমি বিভাগীয় অভিযন্তা ওচৰতো আমি এই দলংখন যেতিয়া ভাগি গৈছে আমি বিভাগীয় অভিযন্তা ওচৰলৈ গৈছো কিন্তু তেওঁলোকে আমাৰ দলংখন পৰিদৰ্শন কৰিবলৈ নাহিলে গতিকে আমি আজি 10-12 বছৰ সমস্যাত ভুগি আছো আমি অকল পৌৰসভা নিৰ্বাচনেৰে বৰ্জন কৰিম সেইটো কথা নহয় আমি আগন্তুক যিখিনি নিৰ্বাচন আছে আমি সকলোখিনি বৰ্জন কৰিম আমাৰ দাবীটো চৰকাৰ মানি লওক আমি আহ্বান জনাইছোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়াতো অসমত বহুত ডাঙৰ ডাঙৰ কাম কৰিছে বহুত কাম কৰিছে গতিকে তেওঁৰ চকুত যাতে আমাৰ এই সৰু কামটো পৰে অসমৰ ৰাজনীতিত ভাল হিন্দী ভাষা কোৱাৰ প্ৰতিযোগিতা মুখ্যমন্ত্রীতক ভাল হিন্দি কয় ভূপেন বরায় তেজপুরত এই দাবি করলে প্রদেশ কংগ্রেসের সভাপতিজনে কোনে কিমান ভাল হিন্দি কয় মোৰ হিন্দি বহুত ভাল মই হিন্দি পরীক্ষাও দিয়া নাই হিন্দি অধ্যাপকও নয় কিন্তু মুখ্যমন্ত্রীতক মোৰ হিন্দি ভাল বলে সবাই কৈছে আপকা কিতনা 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 পেইন হো সকতা হে উনকা কিতনা কিতনা পেইন হে আর মেরা আন্দাজ হ্যা সব আচ্ছা সে দেখ লিয়া হ্যা জিতনা মুসকো টুইট বগেরা মে গালি গালি ও লোক দে রহা হ্যা রাজ্যত এতিয়া রাজনৈতিক নেতাই কোয়া হিন্দি লৈ মুখ সুবতি মে আপকো গড়িয়া না দেতা হুঁ মে আপকো গড়িয়া না দেতা হুঁ প্রদেশ কংগ্রেস সভাপতি ভূপেন বরার হিন্দি আপনা মানসিকতা কা জো স্খলন হে বেআইনি কাম কে লিয়ে এসা অভদ্র আচরণ অশালীন শব্দ কৃষি কাজ সন্মানে ইসকো লাঘব করার কা কোশিশ করেগা মে আপকো গড়িয়া না দেতা হুঁ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার হিন্দি কেতনাপ কেতনাপ জেতনাম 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 ভুসকো টুইট বগেরা মে গালি গালি ও লোক দে রহা হে ভূপেন বরার দাবি তেতকে মোর হিন্দি বহুত ভাল তেতকে মোর হিন্দি বহুত ভাল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মন্তব্য ৰাজনীতিৰ আচল কথাবোৰৰ উপৰিও এতিয়া ৰাজ্যত চলিছে হিন্দী ক'ব পৰাৰ যোগ্যতাক লৈ মুখ চুপতি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই চোকা সমালোচনা কৰিছিল শাসকীয় পক্ষ ভূপেন বৰাৰ সমালোচনা তল পেলাবলৈ ভূপেন বৰাৰ হিন্দীক উপলুঙা কৰিলে মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ মন্ত্ৰী বিধায়কসকলে যেন এতিয়া হিন্দী ক'ব পাৰিলেহে আচল নেতা এজন লড়াই ফেসবুকত লিখিছে আপ কইতা হে হাম বুঝতা নেহি পাইতা বুঝতা নেহি পাইতা হে ভূপেন বৰাজী রাহুল গান্ধী গোটেই ভারতবর্ষতে তেওঁক পাপু বুলিয়ে জানে আর এতিয়া সাগে ভূপেন বৰাও অসমত পাপু নাম্বার টু মানে বিখ্যাত হব বিচাৰিছে ভারতীয় সংস্কৃতির হিন্দি ভাষাটো আমি সকলোৱে জানো যিজন সভাপতিয়ে ভালকে হিন্দি কব নেজানে তেওঁ এটা দলক কি নেতৃত্ব দিব এই উপলুঙা শুনি ভূপেন বৰাই কলে হাহক 3 কোটি 30 লাখ মানুহ আছে আপোনালোকে এজন মানুহৰ নামে কৈছে
3,30,00,000 বাকী মানুহখিনিতো নাই হোৱা, 3,30,00,000 মানুহৰ মাজৰ আধা মানুহ যদি হাঁহে তেতিয়া নিশ্চিতভাৱে চিন্তাৰ বিষয় হ'ব। মুখ্যমন্ত্ৰী আলধৰাবিলাকেতো আৰু কথা ক'লে নহ'ব, একেবাৰে বিধ্বস্ত হৈ গিয়া, আমিতো কংগ্ৰেছ একেবাৰে বিধ্বস্ত হৈ গিয়া। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি পৰা বিদায় লোৱাৰ। নমস্কাৰ। এতিয়া বিশ্বই জানে স্ট্রং মানে মাইথান নির্মাণৰ মানদণ্ড। নিউজ হেডলাইন আগবঢ়াইছে পেট সফা আয়ুর্বেদিক সুরন। পেট সফা প্রতিদিনে মজা। আগবঢ়াইছে পেট সফা আয়ুর্বেদিক সুরন। পেট সফা প্রতিদিনে মজা।